এই বন্ধুসকল নমস্কার প্রেজেন্টিং চ্যানেললৈ আপোনালোকক আজি দেখাম ছাগলী কেনেকৈ কাটে মই নামুল আপোনালোকে চাই থাকক প্রেজেন্টিং চ্যানেল এই বন্ধুসকল আজি মানে বহুত বৰষুণ দি আছে সেইটোৰ কাৰণে মানে অসুবিধা হৈছে কাম কৰিবলৈ আমাৰ তথাপিও চেষ্টা কৰিছোঁ আপোনালোকক দেখাই আছোঁ আপোনালোকে চাই থাকিব আৰু ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব মোৰ চেনেলটো বহুত কষ্ট কৰা যায়তো